Daniel Martin and welcome to my YouTube channel. So, আজি মই কথা কব ওলাইছো যে এটা সেফটি বিষয়ে আপোনালোকে হয়তো কবা বাহিৰত ফুৰিব যায় লজত থাকে বা হোটেলত থাকে হোটেল বা লজত থাকে যেতিয়া আপোনালোকে নিজৰ প্ৰাইভেসি যাতে কোনোবা আপোনালোকৰ হোৱা মানে বেয়া চক্ৰয় যাতে আপোনালোকৰ প্ৰাইভেসি বা নিজৰ যিখিনি প্ৰাইভেসি থাকে আৰু সেইখিনি যাতে কোনোবাই লজ বা হোটেলত মনে মানে কেমেৰা বা হিডেন কেমেৰা বা আপোনাৰ বেলেগ কিবা হিডেন কেমেৰা বা নাইট ভিজন কেমেৰা লগাই যাতে তেওঁলোকে সেইটো বস্তু শ্বুট নকৰে তাৰ চেফটিৰ বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ যাতে আপোনালোকে কেনেকৈ বিচাৰি ওলাব যে আপোনালোকে য'ত লজ বা হোটেলত আছে তাত চেফটি যোনটো হিডেন কেমেৰা বা নাইট ভিজন কেমেৰা লগোৱা আছে সেইটো কেনেদৰে বিচাৰি ওলাব তাৰ বিষয়ে মই চমুকৈ ক'ব ওলাইছোঁ চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' লেটছ ষ্টাৰ্ট চ' এতিয়া মই আপোনালোকক কওঁ আপোনালোকে হোটেলৰ ভিতৰত যেতিয়া থাকিব তাত আপোনালোকে ক'ৰবাত হোটেলৰ চেপে কোনোবা ক'ৰবাত চুকত কোনোবা দুষ্ট চক্ৰয় কেমেৰা বা নাইট ভিজন কেমেৰা সৰু ক'ৰবাত লুকাই ৰাখিছে নেকি সেইটো আপোনালোকে কেনেকৈ বিচাৰি ল'ব তাৰ বিষয়ে ক'ম যেতিয়া আপোনালোকে ক'ৰবাত হোটেলত বা ক'ৰবাত লজত যেতিয়া আপোনালোকে থাকে ফাৰ্ষ্টতে আপোনালোকে যিবোৰ চুক কোনবোৰ থাকে তাতে সকলো জেগাত ভালকৈ চাই ল'ব যে তাত ক'ৰবাত কিবা সৰু হ'ল আননেচেচাৰী হ'ল বা আননেচেচাৰী কিবা বস্তু লাগি আছে নেকি চ' সেইটো ভালকৈ এবাৰ চাৰ্চ কৰি ল'ব যে ক'ৰবাত কিবা আননেচেচাৰী বস্তু আছে নেকি আৰু সকলোফালে এবাৰ নীট এণ্ড ক্লিনকৈ চাব বাথৰুম পৰ্যন্ত বাথৰুমতো চাব আৰু আপুনি যোনটো ৰুমত থাকিব ৰুমৰ চাৰিওকাষে চাব টিভিৰ যদি টিভি লাগিছে টিভিৰ আশে পাশেও চাব আৰু যদি ক'ৰবাত হিডেন কেমেৰা লুকাই আছে য'ত নাইট ভিজুৱেল মুড আছে তেন্তে সেই কেমেৰাটো কেনেদৰে বাছি ওলাব সেইটো মই আপোনাক কৈ দিম আৰু এটা কথা যে যদি আপুনি ক'ৰবাত কেমেৰাটো বাছি ওলাব বিচাৰে তেন্তে আপুনি কি কৰিব সদায় ৰুমত সোমাওঁতে আপুনি মোবাইলেদি যিকোনো এটা নাম্বাৰলৈ কল কৰি গোটেই ৰুমটোৰ চাৰিওপাশে লাহে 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 ক'ৰবাত ঘূৰিব লাহে লাহে কেমেৰাটো অন কৰি লাউড স্পীকাৰ যাতে তেতিয়া আপুনি যদি ক'ৰবাত কিবা নেটৱৰ্কৰ কাৰণে বাফাৰিং বা নেটৱৰ্কৰ কিবা এটা প্ৰব্লেম পোৱা এটা আননেচেচাৰী ছিগনেল পোৱা নিচিনা যদি পায় তেতিয়াহ'লে ভালকৈ চেক কৰি ল'ব আৰু দুই নম্বৰ আপোনালোকে যেতিয়া ৰুমত থাকিব তেতিয়া যদি ক'ৰবাত হিডেন কেমেৰা লুকাই আছে আৰু লাইট অফ কৰাৰ পিছতো যদি কেমেৰা শ্বুট হৈ আছে তেন্তে আপুনি সেইটো কেমেৰা কেনেকৈ বিচাৰিব য'ত নাইট ভিজুৱেল মুড থাকে য'ত নাইট ভিজুৱেল মুডৰ বাবে আপোনাক মই কৈ দিওঁ যিবোৰ নাইট ভিজুৱেল মুড থাকে তেনেবোৰ কেমেৰাত এটা ইনফ্ৰাৰেড লাইট থাকে চ' সেই ইনফ্ৰাৰেড লাইটটো খালি চকুৰে দেখা নাপায় সেইটোক দেখা পায় কেমেৰাৰে চ' সেইটো কেনেকৈ দেখা পাব মই তাৰ বাবে মই এটা মোৰ কেমেৰা আনিছোঁ যোনটো নাইট ভিজুৱেল মুড আছে DVR হয় ইয়াত নাইট ভিজুৱেল মুড আছে চ' মই আপোনাক নাইট ভিজুৱেল মুডটো দেখাই দিম নাইট ভিজুৱেল মুডটো আপুনি কেনেকৈ কওঁ চ' এইটো মই ষ্টাৰ্ট কৰিছোঁ এতিয়া এইটো প্লে হৈ আছে এইটো নৰ্মেল মুডত আছে য'ত ইনফ্ৰাৰেড লাইটটো জ্বলা নাই যদি ইয়াত মই নাইট ভিজুৱেল মুডটো অন কৰোঁ এতিয়া চাওক মই নাইট ভিজুৱেলটো অন কৰিম এইটো নাইট ভিজুৱেল অন হৈছে এইটো ইনফ্ৰাৰেড চ' এতিয়া নাইট ভিজুৱেল মুডটো অন কৰিলে কি হ'ব ইয়াৰ যোনটো বেক চাইডে আছে ইনফ্ৰাৰেড লাইট এইটো লাইটটো আপোনালোকে দেখা পাব ইয়াত নাইট ভিজুৱেল অন কৰালে মই নাইট ভিজুৱেল অন কৰিম দেখা পাব লগ অলপ হয়তো আপুনি দেখা পাই আছে নাইট ভিজুৱেল মুডৰ লাইটটো অন হৈছে চ' এতিয়া নাইট ভিজুৱেল মুড অন হৈ আছে চ' এতিয়া যদি মই লাইটছ অফ কৰিলোঁ তথাপিও ভিডিঅ' শ্বুট হ'ব চ' মই আপোনাক দেখাই দিওঁ লাইটটো এবাৰ অফ কৰিম চ' গাইছ এতিয়া ৰাতি হৈ আছে চ' এতিয়া নাইট ভিজুৱেল মুডটো মই অন কৰি দিম এতিয়া আপোনালোকে হয়তো একো দেখা নাই মানে কিন্তু নাইট ভিজুৱেল মুডটো যদি মই অন কৰোঁ তেতিয়াহ'লে আপোনালোকে দেখা পাব চাব নাইট ভিজুৱেল মুড যদি অন নাথাকে তেতিয়াহ'লে আপোনালোকে একো দেখা নাপায় কিন্তু মই নাইট ভিজুৱেল মুডটো অন কৰি দিম আপোনালোকে তেতিয়া চাগে দেখা পাব হয় অফ কৰিলে দেখা নাপায় কিন্তু মই যদি অন কৰি দিওঁ তেতিয়াহ'লে আপোনালোকে দেখা পাব চ' নাইট ভিজুৱেল মুডটো যেতিয়া অন হয় তেতিয়া ইয়াতে ইনফ্ৰাৰেড এটা লাইট জ্বলে যোনটো কেমেৰাৰ দ্বাৰা দেখা পাব চ' আপোনালোকে কি কৰিব গোটেই ৰুমৰ লাইটটো অফ কৰি দিব অফ কৰি আপোনাৰ যোনটো কেমেৰা মোবাইলৰ কেমেৰাটো অন কৰি গোটেই ৰুমটোৰ চাৰিওফালে ঘূৰাই দিব আৰু ফ্লেশ লাইটটো অফ কৰি দিব অফ কৰাৰ পিছত তাৰপিছত আপোনালোকে যদি ৰুমৰ চাৰিওফালে চায় যদি ক'ৰবাত নাইট ভিজুৱেল কেমেৰা আছে তেতিয়াহ'লে আপোনালোকে দেখা পাই যাব যেনে মই কেমেৰাটো এটা চুকত লগাইছিলোঁ নাইট ভিজুৱেল কেমেৰাটো চ' আপোনালোকে হয়তো এইটো দেখা পাইছে চাওক এইটো চাওক হয় মানে এইটো নাইট ভিজুৱেল কেমেৰা অন হৈ আছে চ' সেইদিনাখন আপোনালোকে দেখা পাব কিন্তু যদি আপুনি সেইটো লাইট জ্বলি থাকে লাইট জ্বলি লাগে সেইটো কেমেৰাটো দেখা নাপাব চ' সেইকাৰণে লাইটটো অফ কৰি ভালকৈ চাই ল'ব চবফালে চাই ল'ব ৰুমৰ সকলোফালে চাই ল'ব লাইটটো অফ কৰি যদি আপোনালোকৰ ক'ৰবাত থাকে তেতিয়াহ'লে আপোনালোকে সেইটো গম পাই যাব য'ত নাইট ভিজুৱেল যদি লুকাই আছে তাৰ পৰা ইনফ্ৰাৰেড লাইট এটা ওলাব যোনটো লাইটৰ দ্বাৰা আপুনি গম পাই যাব যে ইয়াত নাইট ভিজুৱেল কেমেৰা অন হৈ আছে চ' বাছ আজিলৈ এইখিনিয়ে আশা কৰোঁ মোৰ যিখিনি ইনফৰ্মেশ্যন মই ভালকৈ দিব পাৰিছোঁনে নাই নাজানো কিন্তু মই যিখিনি দিব পাৰিছোঁ আশা কৰোঁ আপোনালোকক অলপ হ'লেও সহায় হ'ব চ' ইন ফিউচাৰ সেনেকৈ আপোনালোকে ক'ৰবাত থাকিলে তেতিয়া আপোনালোকে তাত চেক কৰিব পাৰিব যে তাত কিবা কেমেৰা লুকাই আছে নেকি নাইট ভিজুৱেল কেমেৰা যোনটো লাইট অফ হোৱাৰ পিছতো প্ৰাইভেচি শ্বুট কৰিব পাৰে চ' আজিলৈ বাছ এইখিনিয়ে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব কিবা এটা কমেণ্ট কৰিব আৰু
মূর চ্যানেল সাবস্ক্রাইব করব আর মোক জনাব যেন ভিডিওটা চাই কেনে লাগিলে আর হেনেকা কেতিবা আপনার কিনা এক্সপিরিয়েন্স আছে নাকি আর যদি কিনা নতুন কিনা একটা কনসেপ্ট বা আইডিয়া আছে আপনার প্লিজ মোক জনাব আজিলে টাটা বাই বাই জয় হিন্দ বন্দে মাতরম জয় অসম।